শূন্যত ওলমিছে অসম আৰক্ষীৰ 17 এছআইৰ চাকৰি। যিকোনো মুহূৰ্তত চাকৰি যাব 17 আৰক্ষী বিষয়াৰ। অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ এখন পত্ৰক লৈ হাহাকাৰ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়াত দীৰ্ঘদিনে চলি অহা এটা গোচৰৰ ভিত্তিত চাকৰি হেৰুৱাবলৈ ওলাইছে অসম আৰক্ষীৰ 17গৰাকীকৈ আৰক্ষী পৰিদৰ্শকে। অসম আৰক্ষীত অবৈধভাৱে নিযুক্তি লাভ কৰিছিল 19 আৰক্ষী বিষয়াই। 2008 বৰ্ষতে অসম আৰক্ষীত ভুৱাকৈ এছ আইৰ চাকৰি পোৱা এইসকল বিষয়াক এতিয়া খেদিবলৈ যোজা চলাইছে ৰাজ্যৰ গৃহ বিভাগে। চাকৰি বঞ্চিত ভুৱাকৈ নিযুক্তি পোৱা এছ আইৰ বিৰুদ্ধে আদালতত তৰিছিল গোচৰ। 2017 চনতে চৰকাৰে এইসকলৰ বিৰুদ্ধে গঠন কৰিছিল বিশেষ কমিটি আৰু সেই সময়তেই এইসকল এছ আইৰ বিৰুদ্ধে তথ্য লাভ কৰা কমিটিয়ে চিনাক্ত কৰিছিল এইসকল আৰক্ষী বিষয়াৰ নাম। অসম আৰক্ষীৰ 49 নম্বৰ বেটছত আছিল মুঠ 115গৰাকী এছ আই। ইয়াৰ ভিতৰতে চাকৰি হেৰুৱাবলগীয়া 19গৰাকী আৰক্ষী বিষয়াৰ নাম ৰাজহুৱা কৰিলে গৃহ বিভাগে। ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি দিয়া হৈছে এছ আই অঞ্জন চৌধুৰী আৰু দীপাংকৰ শইকীয়াক। বিগত 16 বছৰে অসম আৰক্ষীত পৰিদৰ্শক হিচাপে কৰ্মৰত হৈ এতিয়া চাকৰি হেৰুৱাব আন 17গৰাকী এছ আইয়ে। এছ বিত কৰ্মৰত শ্বাহিদুৰ ৰহমান, উদ্দীপ্ত কলিতা, নীলিমা বড়ো, সুনীতা ডেকাৰ যাব চাকৰি। বৰ্তমান চি আই ডিত কৰ্মৰত এছ আই নৱজিৎ তালুকদাৰে হেৰুৱাব চাকৰি। কোকৰাঝাৰৰ 7th APBNৰ হেমেন শৰ্মা, লখিমপুৰৰ 13th APBNত কৰ্মৰত ফাৰুক আহমেদৰ যাব চাকৰি। সম্প্ৰতি কাছাৰ জিলাত কৰ্মৰত এছ আই ভুনীতা ডেকা, বৰপেটাত কৰ্মৰত অমৰ ঘোষৰ নামো আছে এই তালিকাত। বৰ্তমান BIEOত কৰ্মৰত পূৰ্বৰ পাণবজাৰ মহিলা আৰক্ষী থানাৰ অ'চি টুইংকল গোস্বামীৰ চাকৰিও এতিয়া বিপদত। পুলিচ ৰিজাৰ্ভৰ এছ আই শৰীফুল ইছলাম, বোজাইত কৰ্মৰত সহধৰ কলিতাৰো নাম আছে এই তালিকাত। মৰিগাঁও জিলা আৰক্ষীত থকা এছ আই হিচাপে কৰ্মৰত ভাস্কৰ বৰ্মনকে ধৰি এইবাৰ চাকৰি যাব পূৰ্বে অসম আৰক্ষীৰ পৰা নিলম্বিত এইগৰাকী বিতৰ্কিত এছ আই বদ্ৰী প্ৰসাদ বাৰুৱাৰীৰ চূড়ান্ত তালিকাত এইকেইজন আৰক্ষী পৰিদৰ্শকৰ নামসহ পত্ৰ আছে গৃহ বিভাগৰ টেবুলত। গোৱাকৈ আৰক্ষীৰ নিযুক্তি লাভ কৰি অসম আৰক্ষীৰ ভিতৰতে থাকি বিগত 16 বছৰে দায়িত্ব পালন কৰা বিতৰ্কিত এছ আইসকলক কোনে দিছিল নিযুক্তি? সেই সময়ত কোন বৰমৰীয়াৰ আশীৰ্বাদ পাইছিল চাকৰি হেৰুৱাব ওলোৱা এই 17 বিষয়াই? এইবোৰ সত্য আহিবনে পোহৰলৈ? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।